মিয়া ধেমাজি অসমৰ ভিতৰতে আটাইতকৈ বানাক্ৰান্ত আৰু দুৰ্বহ জিলা ধেমাজি। বছৰৰ বেছিভাগ সময় বানপানীত বুৰ গৈ থাকে আৰু খৰালিত বালি পৰা পথাৰত খেতিয়কৰ হাঁহমনীয়া। অনেক গাঁৱৰ মাজত ৰাস্তা ঘাট আজিও নাই বুলি ক'ব পাৰি। কাঠৰ নাও আৰু কলৰ ভোৰ সাজি গাঁওবাসীয়ে নিজ নিজ ঠাইলৈ যাবলগীয়া হয়। বাটৰ ধূলিৰ দৰে মানুহৰ আশা ভৰসাও বতাহত উৰি উৰি শূন্যত বিলীন হৈ যাব লাগিছে। আঙুলিৰ মূৰত গণিব পৰা যিকেইজন ব্যক্তিয়ে এই পিছপৰা গাঁৱৰ পৰা বাহিৰৰ পৃথিৱীলৈ ওলাই আহিছে, তেওঁলোকে দুনাই ঘূৰি যোৱাৰ চিন্তা কৰা নাই। পৃথিৱীখন যে বহুত আগুৱাই গ'ল, ভাল জীৱন সকলোৱে বিচাৰে, শিক্ষা দীক্ষা সকলোৱে কামনা কৰে, তাৰ মানে এইবোৰ গাঁৱত একো নহ'ব নেকি? ৰাইজক শিক্ষা দিয়াৰ দায়িত্ব নল'ব নেকি? অৰ্থনৈতিক স্বাৱলম্বিতা অবিহনে এই গাঁও কেনেকৈ ভাল হ'ব? আন্ধাৰ গহ্বৰৰ শেষত যেনেকৈ পোহৰৰ ৰেঙনি আছে, ৰাতিৰ তমশাক যেনেকৈ পুৱাৰ পোহৰে নাশ কৰে, ঠিক তেনেকৈ এচাম লোকৰ চেষ্টাৰ বলত এই গাঁৱলৈকো এদিন শিক্ষাৰ পোহৰ আহিল। আৰম্ভ হ'ল সাক্ষৰতা মিছনৰ কাম। এয়া নৰুৱাথান পঞ্চায়তৰ পোৱাশইকীয়া গাঁও, অসমৰ গ্ৰাম্য জীৱনৰ সকলো স্বাক্ষৰ বহন কৰা এখন নিভাজ অসমীয়া গাঁও। সৌ সিদিনালৈ বাহিৰৰ পৃথিৱীৰ আওভাও নোপোৱা এই গাঁৱৰ মহিলাই আজি বহুত কিবা কিবি কৰাৰ স্বপ্ন দেখিছে। মোক আপোনালোকে চিনি নাই পোৱা হ'ব পাৰে, মই এজন জ্ঞান বিজ্ঞান সমিতি অসমৰ কৰ্মী। নমস্কাৰ। মই আহিছোঁ আজি জ্ঞান বিজ্ঞান সমিতিত 97 চনৰ পৰা জড়িত আছোঁ। ইয়াতে গাঁৱৰ অঞ্চলবিলাকত যিবিলাক নিৰক্ষৰ মানুহ, সেই নিৰক্ষৰসকলক আমি স্বেচ্ছাসেৱীৰ জৰিয়তে শিকাওঁ, পাঠদান দিওঁ। গতিকে আপোনালোকৰ ইয়াতে জ্ঞান বিজ্ঞান সমিতিৰ জৰিয়তে কিছু কাম কৰিব পৰা যাব বুলি মই ভাবিছোঁ। যিসকল নিৰক্ষৰ আছে আমাৰ সমাজত, তেখেতসকলক আমি পঢ়াম, আমি ইয়াতে স্বেচ্ছাসেৱী গোট আমি গঠন কৰিম। গতিকে আপোনালোকে আমাক অলপ সহায় কৰি দিব পাৰিব নেকি? সহায় কৰিবলৈ হ'লে এতিয়া গাঁৱে গাঁৱে যিখিনি নিৰক্ষৰ মানুহ সেইখিনিক আমি ক'ব লাগিব আৰু মাতি আনিব লাগিব। আমি তেখেতসকলক কনভিন্স কৰাব পাৰিব লাগিব, অৰ্থাৎ তেওঁলোকক মনাব পাৰিব লাগিব যে নপঢ়িলে মানুহৰ সমাজত, নপঢ়িলে মানুহে জীৱনৰ পথত আগুৱাই যাওঁতে কোনখিনি বাধা হয় সেইখিনি আমি বুজাব পাৰিব লাগিব। হয়। আৰু আমি এই নিৰক্ষৰসকলক পঢ়াই তেখেতসকলক স্বাৱলম্বীৰ কাৰণে কিছুমান উপায় উদ্ভাৱন কৰিব লাগিব আমাৰ অঞ্চল ভিত্তিত। ধৰক আমি ইয়াতে দুখীয়া মহিলাসকল আছে, দুখীয়া মহিলাসকলক একগোট কৰি তেওঁলোকক আমি প্ৰচেষ্টা গোট গঠন কৰিব লাগিব। প্ৰচেষ্টা গোটটো কেনেকৈ গঠন কৰিব লাগিব? প্ৰচেষ্টা গোট মানে ধৰক আমি ওচৰ চুবুৰীয়া যিসকল মহিলা সেইসকলে লগ হৈ আমি এটা এটা কম পুঁজি গঠন কৰি আমি বেংকত থ'ব লাগিব। বেংকত আমি একাউণ্ট খুলি সেইসকলক যেতিয়া আমাৰ ধন হ'ব, পুঁজিটো গোটৰ ধনৰ পৰিমাণটো বাঢ়িব, তেতিয়া আমি তেখেতসকলক লোন দিয়াৰ ব্যৱস্থা কৰিম। নহয়, প্ৰথমতে এতিয়া সেই গোটটো খুলিবলৈ আমি কি কৰিব লাগিব? প্ৰথমতে আপোনালোকে মহিলাসকলক মাতিল আৰু দুখীয়া মহিলাসকল কেনেকৈ স্বাৱলম্বী হ'ব পাৰি সেই সম্পৰ্কে বুজালোঁ। বুজোৱাৰ পাছত তেখেতসকলে আমি বুজাব যদি পাৰোঁ তেখেতসকলে মানি ল'ব, তেতিয়া আমি গোট গঠন কৰিলোঁ। তাতে সভানেত্ৰী সম্পাদিকা গোটটো পৰিচালনাৰ কাৰণে গঠন কৰিলোঁ। তেনেহ'লে আমি সেনেকৈ এটা প্ৰচেষ্টা গোট খোলাই ভাল হ'ব। হয়। সেই গোটৰ আলম লৈয়ে আমি কিছু তেখেত গোটটোত ধৰি লওক নিৰক্ষৰ 2-4 গৰাকী সোমাব, সেই 4 গৰাকী আমি পঢ়োৱাৰ ব্যৱস্থা কৰিব লাগিব, আমি নিজেই গোটেই স্বাৱলম্বী কৰিব লাগিব। আমি সেই গোটৰ জৰিয়তে যিসকল নিয়োগ থাকে তেখেতসকলে আমি 6 মাহৰ ভিতৰত নিয়োগগৰাকী সাক্ষৰ কৰোঁ। তেনেধৰণে নহ'লে সময়ো বান্ধি দিয়া হৈছে। যাব, মিটিঙলৈ নোযোৱাকৈ নাথাকিব, যেন তেনে গোট এটা খুলিম বুলি ভাবিছোঁ, যাব দেই, নোযোৱাকৈ আমাৰ কিবা এটা লাভ ভালে থাকিব। এইদৰে আৰম্ভ হয় ৰাষ্ট্ৰীয় সাক্ষৰতা অভিযানৰ কাম। পোৱা শইকীয়া গাঁৱৰ শিক্ষিতসকলে লিখা পঢ়া নজনাসকলক এই কাৰ্যসূচীৰ মাজলৈ লৈ অহাৰ প্ৰয়াস আৰম্ভ কৰে।
মূল লক্ষ্য ছমাহৰ ভিতৰত এগৰাকী নিৰক্ষৰ ব্যক্তিক সাক্ষৰতাৰ প্ৰথম পাঠদান কৰি লিখিব পঢ়িব আৰু হিচাপ নিকাচ কৰিব পৰা অৱস্থালৈ লৈ অহা। কাইলৈ মিটিং দিছোঁ, মিটিঙলৈ যাব, নোযোৱাকৈ নাথাকিব। কিহৰ মিটিং? প্ৰচেষ্টা গোট গঠন কৰিবৰ কাৰণে। বাৰু হ'ব, আহক বহকি। পঢ়াটো শিকিব লাগে, সেইটো আমি শিকাৰ আগতে জনাটো দৰকাৰ। কিবা এটা লিখিব হ'লে, নিজৰ নামটো, দোকান বজাৰ কৰিব হ'লেও যে 10 টকা এটা পইচাই নিলে আপুনি, খুচুৰা খুচুৰিকৈ 50 পইচা বা 1 টকা কিনি বস্তু কিনি আনি আপোনালোকে কাৰো হাতলৈ মুখলৈ নোচোৱাকৈ বজাৰখন কৰি আনিব পাৰিব। ক'ৰবাত ওলাই গ'লে কিবা এটা চাব লাগে, কিহৰ কাৰণে বা ইয়াত ছাইনবোৰ্ডখনে আহি থ'লে কি কথা কি বতৰা, সেইটো আপোনালোকে নিজে পঢ়ি চাই বুজিব পাৰিব। আৰু গতিকেলৈ লিখা পঢ়াখিনি যদি জনা নাযায়, তেতিয়াহ'লে সেইটোতো কিহৰ কাৰণে লিখিছে বা ক'ত কি হ'ব সেইটোতো কোনো জনা নাযায়, লোকক সুধিব লাগিব। গতিকেলৈ লোকক সোধাতকৈ আমি নিজে জনাটো অতি প্ৰয়োজনীয়। আপোনালোকক এটা মই আখৰ লিখি দিছোঁ, আপোনালোকে এই বোৰ্ডখনলৈ চাই ক'ব। এইটো কি লিখিলোঁ আপোনালোকে চিনি পাইছেনে? আপুনি পাইছে বাইদেউ? 1992 চনত আৰম্ভ হোৱা জ্ঞান বিজ্ঞান সমিতিৰ প্ৰচেষ্টা আজি লহ পহকৈ বাঢ়ি আহি এজোপা জ্ঞান বৃক্ষ হৈ পৰিছে। 1994 চনত এই গাঁৱত উত্তৰ সাক্ষৰতা আৰম্ভ হয় আৰু তাৰ পিছত 1997 চনত ধেমাজি ব্লকৰ অন্তৰ্গত নৰুৱথান পঞ্চায়তত আৰম্ভ হয় অবিৰত শিক্ষাৰ কাৰ্যসূচী। শিক্ষাৰ প্ৰসাৰৰ লগে লগে এই মহিলাসকলে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হ'বলৈ একগোট হয়। আমি আজি এখন মিটিং বুলিয়েই ধৰিব লাগিব, প্ৰচেষ্টা গোট এটা খুলিম বুলি সিদ্ধান্ত কৰিছোঁ। সেই গোটটো খোলাৰ আগতে এতিয়া আমাৰতো সভাখন পৰিচালনা কৰি নিবলৈ এগৰাকী লাগে, তেখেতক পঠিয়াই লওঁ হ'বা। আজি এই সভাখন পৰিচালনা কৰিবৰ বাবে মই চম্ফা চমুৱা নামটোকে প্ৰস্তাৱ কৰিছোঁ। Thank you.
নরুয়া থান পঞ্চায়তর অধীনত মুঠ ষোল্লটা প্রচেষ্টা গোট আছে। ইয়ারে ছয় নম্বর কেন্দ্র গাঁও কপাহতলি, নাম দিছে মেনকা প্রচেষ্টা কেন্দ্র। এই কেন্দ্রের অধীনত তেওঁলোকে পাঁচ বিঘামান মাটিত ধানের খেতে করবলে আরম্ভ করলে। আগতে কেতিয়াও চিন্তা নকৰা কথাবোৰ মহিলাসকলে চিন্তা করবলে আরম্ভ করে। প্রচেষ্টা গোট সমূহ যদিও মহিলার স্বার্থর হকে মহিলার অনুষ্ঠান, প্রয়োজন সাপেক্ষে তেওঁলোকে পুরুষসকলের সহায় লৈছে। সেয়ে ধান খেতির কারণে পথার চহাবলৈ গাঁৱৰ কৃষকসকল হাঁহিমুখেৰে ওলাই আহিছে। অসমীয়া গাঁও সমূহৰ পরম্পরা হল পথাৰত শ্রম করা পুরুষসকলক ঘরের মহিলাসকলে নিজ হাতে চাউলৰ পৰা তৈয়াৰ কৰা খাদ্য জলপান পথাৰত যোগান ধৰা। প্রচেষ্টা মেনকাৰ সদস্যসকলেও সেই পরম্পরাকেই বিশ্বাস কৰি হাল বোৱা খেতিয়কবোৰক নিত পৰিচৰ্যা কৰি গৈছিল। চাওঁতে চাওঁতে পথাৰৰ লক্ষ্মী ঘৰলৈ অনাৰ সময় আহিল। নতুন উৎসাহেৰে গোটৰ মহিলাসকলে নতুন আশা বুকুত বান্ধি ধান কাটিবলৈ একগোট হ'ল। মহিলাসকলক শিক্ষা দীক্ষা, সামাজিক ন্যায় আৰু সমতাৰে সুসজ্জিত কৰি ৰাষ্ট্ৰ গঠনৰ কামত নিয়োগ কৰাৰ কাৰণে ভাৰতৰ প্ৰত্যেকটো সংগঠনে চৰকাৰী আৰু বেচৰকাৰী খণ্ডত অহৰ্নিশে কাম কৰি আছে। 1986 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ এক প্ৰধান পৰামৰ্শ হ'ল মহিলাৰ কাৰণে সামাজিক শিক্ষা আৰু বিকাশ। নৰুৱা থান পঞ্চায়তৰ আন এক গণচেতনা কেন্দ্র প্রচেষ্টা লক্ষ্মী, পুয়া শইকীয়া গাঁওতে অবস্থিত এই তিন নম্বর কেন্দ্রত আমি দেখিবলৈ পাইছিলো অসমীয়া মহিলার অতি আদরের আর গৌরবর চিনস্বরূপ বুয়া কটার তৎপরতা। গণচেতনা কেন্দ্রের চৌহদতে শিপিনী সপন রচিছে তাঁতশালত, তার মাঝে মাঝে কিন্তু কিতাবখন হাতত লৈ পড়িবলৈ পাহৰা নাই। সাক্ষরতা অভিযানের এক মূল লক্ষ্য হল মহিলার উত্থান। তাঁতশালত দেখা পোৱা সূতার কাম আর কাপড় এটা সময়ত বজারলৈ ওলাই আহিল। নানান ধরনের রংসঙিয়া পাট, মুগা, এরি আর অসমীয়া গামোছা।
সাম্প্রতিক কালত বোয়া কটা উদ্যোগের প্রধান অন্তরায় হয়ে পড়েছে কেঁচা সামগ্রীর অভাব নাইবা অত্যাধিক মূল্য। এই গাঁর মহিলা সকলে সেই কথা উপলব্ধি করে স্থানীয়ভাবে কেঁচা সামগ্রী উৎপাদনের লক্ষ্য ঠিক করে লৈছে। ধেমাজি জেলার মুগা সমনি শিল্পর কথা আমি সকলে জানো, কিন্তু সময়ের গতিত বহুতো তেনে সমনি লোপ পাই গৈছিল। গতিকে মুগা সূতার উৎপাদনের কারণে প্রচেষ্টা গোটসমূহর মহিলা সকলে সমবায় ভিত্তিত সমনি খুলিবলৈ মনস্থ করে। মুগা কাপড়ের উৎপাদনের লগত যেন সাক্ষরতা অভিযানের এক ওতঃপ্রোত সম্পর্ক। যিদরে বর্ণমালা শিক্ষার পর আরম্ভ হয়ে গড় লৈ উঠে শব্দ বাক্য আর গল্প কবিতা, তেনেকৈ এটা সরু পখিলার জীবন চক্রত আমি পাও বিশ্ববিখ্যাত মুগা বস্ত্র। পখিলার পৰা পলু, পলুর পৰা লেটা, আর লেটার পৰা মুগা সূতা। সোম গছর পাত খায় পুরত হয়ে পড়া পলুবুর যেতিয়া গছর তললৈ নামি আহে, গোটর সদস্য সকলে সেইবুর আল ফুলে তুলি লৈ পাতর উপর মেলি দিয়ে। অপৈনত পলুবুরে নতুন গছত আকৌ গৈ পাত খাবলৈ আরম্ভ করে। পুরত পলুবুরক মহিলা সকলে গছর পাতর উপর আনি ঘরত থৈ দিয়ে। কালক্রমত পলুর পৰা লেটা প্রক্রিয়া সম্পূর্ণ হয়ে পড়ে আর লেটা সিজায় তারপরা সূতা উলিয়াবলৈ শিপিনী সকল সাজু হয়। এই গোটেই প্রক্রিয়ার লগত জড়িত হয়ে পড়া মহিলা সকল অকল স্বাবলম্বী হওয়াই নহয়, তেওঁলোক প্রশিক্ষিত হয়ে পড়ে। আটাইবোৰ গণচেতন কেন্দ্রর প্রায়বোৰ সদস্যই এনে সমবায় ভিত্তিক সমনির জড়িয়ে আত্মবিশ্বাস আর স্বাধীনতার নতুন বাট বিচারি পাইছে। এতিয়াহে ভাল হৈছে। তোমাৰ ইমানকৈ খুজিলো লেটা এটা মোক নিদিলা, তুমি কলি লবলে এডাল লৈ ল'ব লোৱা হলে ভাল হ'ল। আপুনি হ'ব দেই। প্রচেষ্টার আন এক উল্লেখযোগ্য দিক হল ব্যক্তিগত খণ্ডত ঋণদানের সুবিধা। এই গাঁর এনে মহিলায় সম্পূর্ণ স্বতন্ত্রভাবে গাহরি পালন করেছে, হাঁহর পাম খুলিছে আর পরিয়ালর আয় বৃদ্ধির ক্ষেত্র যথেষ্ট অরিহণা যোগাইছে। শিক্ষার বিকাশের লগে লগে মানুষের জীবনলৈ পরিবর্তন আহে আর তার লগে লগে আহে উদ্যম আর সামূহিক প্রচেষ্টা। সদায় বেলেগর মুখলৈ বাট চাই থাকা গাঁর রাইজে
আজি খহনীয়া ৰোধৰ কাৰণে সৰু সুৰা কাম হাতত লৈছে। ৰাস্তা ঘাট দলং নিৰ্মাণ কৰিবলৈ আগবাঢ়ি আহিছে। বৰ্ধিত শিক্ষাৰ হাৰৰ লগত এনে মানসিক পৰিৱৰ্তনৰ প্ৰত্যক্ষ প্ৰভাৱ সকলোৰে মাজত দেখা গৈছে। প্ৰচেষ্টাৰ গাইগুটীয়া কৰ্মৰাজি আৰু বিচিত্ৰ অভিজ্ঞতাৰ সোৱাদ সকলো ৰাইজলৈ আগবঢ়োৱাৰ একমাত্ৰ সমূহীয়া মঞ্চ হ'ল প্ৰচেষ্টা সমাৰোহ। গীত মাত আবৃত্তি চমু নাট নাটিকাৰ মাধ্যমেৰে গোটসমূহে নিজৰ নিজৰ কৰ্মৰাজি সমজুৱাৰ আগত দাঙি ধৰে। থলুৱা ৰাইজে জন্মৰ পৰা দেখি অহা শুনি অহা লোকগীত লোককলাৰ মাধ্যমেৰে শিক্ষাৰ বাণী আৰু উপযোগিতাৰ কথা দাঙি ধৰা হয়। এই দিনটোৰ কাৰণে যেন সকলোৱে বাট চাই থাকে। খোলা আকাশৰ তলত আবাল বৃদ্ধ বনিতাই দিনটোৰ কাৰণে মুক্ত মনেৰে ভাৱ বিনিময় কৰে আৰু ভৱিষ্যত কৰ্মৰাজিৰ কাৰণে আঁচনি তৈয়াৰ কৰে। ৰাতি আমাৰ কথাটো আজি প্ৰথমে ভাই দিওঁ নাই এইটো ৰাতি আমাৰ কথা বুলি কওঁতে